Gak ada di desa gitu, wey. Sada aku gak ngasih dulu. Aduh. How was Arami? What about the Punotu? But even worse, sir.
ঠিক আছে, আমি বাৰু এখিনি কৰি আপোনাৰ ঘৰটো চাব আহিম। কত কি আছে গোটেইখিনি চালো, যেতিয়া আমি আমাৰ কাম কৰি যাম, আপুনি অলপ ধৈৰ্য ধৰক। ঠিক আছে, আমি আহিছো এতিয়া। পুৰা ন্যায় পাব, আপুনি বিশ্বাস কৰক, আমাৰ এই ইউনিফৰ্ম জৰক বিশ্বাস কৰক, হৈ যাব, চিন্তা কৰিব নালাগে। আমি আহিছো এতিয়া, আহিছো কলিতা, হ'ল ইদিনা যে লেব টেষ্টটো হৈছিলে, হয় সেই ল'ৰাটো ঘৰ কোনটো? ল'ৰাটো ঘৰ ইয়াতে হয় এইখিনিতে, কিন্তু ল'ৰাটো নিৰ্দোষী নহয় ছাৰ। অঁ, হ'লেও আমাক ল'ৰাটো লাগিব। ল'ৰাটো মই আপোনাক ধৰাই দিব পাৰোঁ, কিন্তু ল'ৰাটো একদম ভুল নাই, নিৰ্দোষী ল'ৰাটোক এনে ফাঁচ হৈছে তাৰমানে। সেইবিলাক আমি থানাত বিচাৰ কৰিম, হয় তুমি মুঠতে তাক লৈ আহা, পইচা যিমান লাগে মই আপোনাক দি দিম, 2,00,000, 5,00,000, 10,00,000 যি লাগে দি দিম, ল'ৰাটো নিৰ্দোষী আপুনি এৰি দিয়ক। আগতে তাক লৈ আহা, আমি বাৰু কলিতাৰ লগত আলোচনা কৰিম, ব্যৱস্থাটো কৰিম। তাক নিদিয়াকৈ চাৰ নহ'ব নে? কলিতাক সুধি লওঁ, মই কলিতা আহিছে মোৰ লগত। হয় কলিতা ছাৰ, আহকচোন ছাৰ। এই কেছটো কি কৰে ভাই? ছাৰ কি হৈছে ভাইটি, পইচা যিমান লাগে পইচাটো দি দিম আপোনাক। কিমান পইচা? মানে এই কেছটো এইটো ফল্চ হয়, এনে মিছাতে ফচাইছে। তুমি জানা? হয় ছাৰ। এনেই কেছ দিছে? এনেই দিছে ছাৰ। আচ্ছা, ল'ৰাটো ক'ত আছে? ল'ৰাটো আছে, এতিয়া মই দেখাই দিব পাৰোঁ। অঁ, ল'ৰাটো লৈ আহচোন, আমি হিচাপ কৰিম নহয় থানাত যায়। কোন ভাল বেয়া আমি ছাৰ্ভে কৰি চাব লাগিবতো, তেনেকৈ আমি ওলাই দিব নোৱাৰোঁ নহয়। টকা হোৱাৰ দিন নাই এতিয়া চৰকাৰ, সেইখন টকা হোৱা চৰকাৰ নহয়, গম পাইছানে নাই তুমি? পইচাটো নালাগে আমাৰ, পইচা নালাগে, আমি কেছ এনেই আলোচনা কৰি মীমাংস কৰি দিম। মাৰা ধৰা একো নচলে, এইবিলাক মাৰা ধৰা নচলে, আমি বিচাৰ কৰিম, কোৰ্টত নিম, থানাত নিম, তোমালোকে নিজে যাব, নিজে ল'ৰা যদি নিৰ্দোষী লৈ আহিব। তুমি ল'ৰাটো লৈ আহা এতিয়া ছাৰ, মই দেখাই দিওঁ আপোনালোকে। দেখাব নাই, লৈ আহা, তুমি লৈ আহা, আমাৰ আৰু দেখাব নাই, আমি যোজা বস্তু কৰা নাই, মাৰধৰ নকৰোঁ যিহেতু, তুমি লৈ আহা। মানে মই ছাৰৰ লগত কথা পাতিছোঁ, ছাৰৰ লগত মই চব গোটেইখিনি কথা পাতিছোঁ, মাৰা ধৰা একো নকৰাকৈ চিন্তা কৰিব নালাগে ছাৰ, বিৰাট ভাল, গম পাইছা নাই? এই কলিতা বোলা ছাৰটো আৰু ভাল, কোন হয় বোলকচোন বাৰু ছাৰ। এতিয়া ছাৰ, এই আজিকালিতো পইচা পাতি কাৰোবাৰ নচলে, পইচা পাতি খাব নোৱাৰা ছাৰ, আমাৰ চাকৰিৰ কথা আছে, চাকৰিৰ কথা আছে, আজিকালি এইটো মিডিয়াটো লৈয়ে ফুৰি থাকে, লৈয়ে ফুৰি থাকে, সেইকাৰণে নালাগে পইচা, আমি এনেই এৰি দিম যদি বিচাৰ ঠিক হয় ছাৰ। লগে লগে ল'ৰা এইটোৱে,
I'm not going to be able to Yar, bishas naar. Yar khad bori bandi di. Agar bandi lo na. Yar ta bishak korat jai. ইহতৰ কাৰণে আমাৰ টুপনি নহয় আছি হয় স্যার একদম খানা পোছা আজি এটা গাস কালি এটা গাস কালি এটা কথা কথা নকয় কথা কথা নকয় হ্যাঁ দই হ্যাঁ যো যো আই কর সব কর আই খুলি দি আই খুলি দাও স্যার সব খুলি দি দৌৰবাদি উচিত পুরস্কার দিলু নে উচিত হইছে এই এনেকয়া কাম কৰা বিলাকক এনেকয়ে পুরস্কার দিউ হয় স্যার আৰু যাতে সমাজে বিয়া দি কোনাও এনেকয়া কাম কৰিব নোৱাৰে বিয়া দি আনিব আৰু যতিয়া আমাৰ এই সংস্থা লব নোৱাৰে নোৱাৰে এনেকয়া কাম কৰিছি বুলি সকলোৱে যাতে আমাক প্ৰশংসা কৰক হয় স্যার এতিয়া হাজৰিকা আপুনি ইমিডিয়েট মিডিয়া মাতক আৰু কিয়তক কৈ দিওক পুলিচৰ ব্যস্তনি পৰা যাতে পলাব খুজুতে পুলিচৰ গুলি কাম তো হই গেছে ঠিক আছে স্যার ঠিক আছে মই স্যার মিডিয়া মাত্র ইমিডিয়েট মিডিয়া মাত্র হবো স্যার ভালে হইছে মোড়ি ফলতো রাখবা না ভালে কাম করেছে মোড়ে ভালে হইছে